নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপাৰেন্ট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি এই ভিডিঅ'টোত ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউচনৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ ওপৰত আলোচনা কৰিম এটো পাৰ্ট 2 ভিডিঅ' হ'ব ইয়াৰ পূৰ্বতে মই পাৰ্ট 1 ৰ ভিডিঅ'টো আগবঢ়াইছো যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেন্তে স্ক্ৰীনৰ সোঁফালে থকা আই বাটনটো ক্লিক কৰি আপোনালোকে চাই ল'ব পাৰিব নতুবা ডেছক্ৰিপশ্যনত গৈ আপোনালোকে চাই ল'ব পাৰিব এই ভিডিঅ'টো আপোনালোকৰ আহিবলগীয়া PNRD আসাম সেক্ৰেটাৰিয়েট হেল্থ ফৰেষ্ট আৰু সাব ইন্সপেক্টৰ আদি এক্সামৰ বাবে সহায়ক হ'ব গতিকে আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব সো লেটস স্টাৰ্ট দ্য ভিডিঅ' our first question number 21 আমি part 1 ত 20 টা question ডিসকাস কৰিছো ওকে which of the following countries have an unwritten constitution তলৰ কোনখন দেশত এখন অলিখিত সংবিধান আছে চাৰিটা অপচন দিছে USA UK পাকিস্তান এণ্ড ইণ্ডিয়া শুদ্ধ উত্তৰটো হ'ব UK ইউনাইটেড কিংডম মানে ব্ৰিটেইনত এখন অলিখিত সংবিধান আছে অপচন 2 হ'ব শুদ্ধ উত্তৰ UK বা ব্ৰিটেইন Next is question number 22. The Constitution of India was adopted on ভাৰতৰ সংবিধানখন কেতিয়া গ্ৰহণ কৰা হৈছিল ওকে এডপ্ট কেতিয়া কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব 26 নৱেম্বৰ 1949 অপচন 3 হ'ব শুদ্ধ উত্তৰ 26 নৱেম্বৰ 1949 চনত ভাৰতৰ সংবিধানখন এডপ্ট কৰা হৈছিল যদি সোধে কেতিয়া কাৰ্যকাৰী কৰা হৈছিল তেতিয়া হ'ব 26 জানুৱাৰী 1950 The Constitution was adopted by the Constituent Assembly on 26 November 1949 and came into effect on 26 January 1950. Okay? Constituent Assembly আমাৰ যিখন ভাৰতৰ সংবিধানখন আছিল সেইখন এডপ্ট কৰিছিল 26 নৱেম্বৰ 1949 চনত কিন্তু আৰু এখন বলবৎ কৰা হৈছিল কেতিয়া 26 জানুৱাৰী 1950 চনত আৰু কনষ্টিটুৱেন্ট এছেম্বলিৰ প্ৰেসিডেন্ট হ'ল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ Okay? Next is question number 23. Who among the following was the president of the Constituent Assembly of India? Okay, Constituent Assembly সভাপতি কোন আছিল ভাৰতৰ যেটো Constituent Assembly আছিল Constituent Assembly সভাপতি কোন হয় চাৰিটা অপচনৰ শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব ৰাজেন্দ্ৰ প্ৰসাদ অপচন 1 is the correct answer Dr. Rajendra Prasad was elected as the president of Constituent Assembly on 11 December 1946 okay 1946 চনৰ 11 ডিসেম্বৰ তাৰিখে ৰাজেন্দ্ৰ প্ৰসাদক Constituent Assembly সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছিল অপচন এ হ'ব ইয়াত শুদ্ধ উত্তৰ মনত ৰাখিব তাৰিখটো 11 ডিসেম্বৰ 1946 Next is question number 24 Indian Penal Code came into operation in Indian Penal Code কেতিয়াৰ পৰা কাৰ্যকৰী কৰা হৈছিল শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব 1862 1862 চনৰ পৰা ওকে 1862 চনৰ পৰা ইণ্ডিয়ান পেনেল কোডটো অপাৰেশন কৰা হৈছিল মানে অপাৰেট কৰা হৈছিল ওকে ইণ্ডিয়ান পেনেল কোড ইজ দ্য মেইন ক্ৰিমিনেল কোড অফ ইণ্ডিয়া ইখনে হ'ল ভাৰতৰ মেইন ক্ৰিমিনেল কোড আৰু ইয়াক it was drafted in 1860 and came into force in colonial India during British Raj in 1862 আৰু ইয়াক ইণ্ডিয়ান পেনেল কোডক ড্ৰাফটিং কৰা হৈছিল 1826 চনত কিন্তু যেতিয়া এই কাৰ্যকাৰী হৈছিল কেতিয়া ব্ৰিটিছ ৰাজৰ সময়ত কাৰ্যকাৰী কৰা হৈছিল 1862 চনত ওকে 1862 ইয়াৰ হৈছে যে ইণ্ডিয়ান পেনেল কোড কেম ইনটু অপাৰেশন ইন কেতিয়াৰ পৰা কাৰ্যকাৰী কৰা হৈছিল নতু ইণ্ডিয়ান পেনেল কোড কেম ইনটু ফ'ৰ্চ ইন এনেকৈ সুধিব পাৰে কেম ইনটু এফেক্ট কেম উইথ এফেক্ট ফ্ৰম বা কেম ইনটু ফ'ৰ্চ ইন বুলি বেছিকৈ সুধিব পাৰে শুদ্ধ উত্তৰটো হ'ব 1862 Next is question number 25 When was our national anthem first sung and where কেতিয়া আমাৰ নেশনাল এন্থমটো প্ৰথম গোৱা হৈছিল আৰু ক'ত গোৱা হৈছিল দুটা প্ৰশ্ন একেলগে আছে কেতিয়া গোৱা হৈছিল আৰু ক'ত গোৱা হৈছিল নেশনাল এন্থমটো ফাৰ্স্ট উত্তৰটো হ'ব 27 ডিসেম্বৰ 1911 ইন কলকাতা ওকে আমাৰ যেটো নেশনাল এন্থম আছিল হেতু প্ৰথমবাৰ গোৱা হৈছিল কলকাতাত আৰু কিমান তাৰিখে 27 ডিসেম্বৰ তাৰিখে 1911 চনৰ 27 ডিসেম্বৰ তাৰিখে অপচন 4 হ'ব কাৰেক্ট আনসাৰ আৰু এটো কোনে কম্পোজ কৰিছিল আমাৰ যেটো নেশনাল এন্থম আছিল হেতু কম্পোজ কৰিছিল ৰবীন্দ্ৰনাথ টেগৰে আৰু it was first sung in Kolkata session of the Indian National Congress on 27 December 1911 okay it was composed by Nobel laureate Rabindranath Tagore and it was first sung in Kolkata session of INC on 27 December 1911 Indian National Congress যিখন কলকাতাৰ অধিৱেশন আছিল সেই কলকাতাৰ অধিৱেশনতে ইয়াক প্ৰথম গোৱা হৈছিল 27 ডিসেম্বৰ তাৰিখে 1911 চনৰ আৰু এক যেটো সংগীত আছিল নেশনাল এন্থমটো এটো কোনে কম্পোজ কৰিছিল এটো আছিল ৰবীন্দ্ৰনাথ টেগৰে Next is question number 26 which was described by B.R. Ambedkar as the heart and soul of the Indian Constitution okay B.R. Ambedkaৰৰ মতে B.R. Ambedkare মানে কনষ্টিটিউচনৰ কোনটো কাক
কোনটো ৰাইটছক মানে হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন বুলি ডিক্লেয়াৰ কৰিছে শুদ্ধটোটো কি হ'ব চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটোটো হ'ব ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমিডিজ এটো আমি খুব জানোই চাগে খুব কমন প্ৰশ্ন পায় ৰিপিটেড হয় কোৱেশ্চনটো ওকে শুদ্ধটোটো হ'ব অপচন 3 ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমিডিজ আমাৰ যি ছটা ফান্ডামেন্টাল ৰাইটছ আছে তাৰে শেষৰ যেটো ৰাইটছ হ'ল হেটো হ'ল ৰাইটছ টু কনষ্টিটিউশ্যনেল ৰেমিডিজ আৰু এই কনষ্টিটিউশ্যনেল ৰেমিডিজটোকে বি.আৰ. আম্বেদকাৰে হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি ডিক্লেয়াৰ কৰিছে ভাৰতীয় সংবিধানৰ হাৰ্ট এণ্ড সোল বুলি কৈছে Next is question number 27. In India, the concept of single citizenship is adopted from ভাৰতৰ যেটো একক নাগৰিকত্বৰ সিস্টেম আছে এই কনসেপ্ট আছে ধাৰণাটো কৰ পৰা এডপ্ট কৰা হৈছিল কৰ পৰা গ্ৰহণ কৰিছিল এটো শুদ্ধ উত্তৰ হ'ব ইংল্যান্ড অপচন 1 is the correct answer ওকে একক নাগৰিকত্বৰ যেটো কনসেপ্ট আছে এই কনসেপ্টটো এডপ্ট কৰা হৈছে ইংল্যান্ডৰ সংবিধানৰ পৰা the Indian constitution borrowed such features as parliamentary form of government introduction of speaker and his role the concept of single citizenship the role of law procedure of lawmaking etc from England okay ভাৰতৰ সংবিধানত প্ৰায়খিনি বস্তু ইংল্যান্ডৰ কনষ্টিটিউচনৰ পৰা বৰো কৰা হৈছে যেনে হল such as parliamentary form of government বৰো কৰিছে introduction of speaker and his role আকৌ this concept of single citizenship এটা আমি প্ৰশ্নটো পালোই যেহেতু and the role of law procedure of lawmaking এই গোটেইখিনি বস্তু ইংল্যান্ডৰ কনষ্টিটিউচনৰ পৰা বৰো কৰা হৈছে অপচন 1 হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নেক্সট আছে কোৱেশ্চন নম্বৰ 28 ডাইৰেক্ট ডেমক্ৰেসি ইজ এ সিস্টেম অফ গভৰ্নমেন্ট ইন হুইচ ডাইৰেক্ট ডেমক্ৰেসি এটা গভৰ্নমেন্টৰ সিস্টেম হয় যোনটোত কি কৰা হয় সুধিছে ডাইৰেক্ট ডেমক্ৰেসিত কি হয় ডাইৰেক্ট ডেমক্ৰেসিত পিপল টেক পাৰ্ট ডাইৰেক্টলি ইন পলিসি মেকিং এণ্ড এডমিনিষ্ট্ৰেচন অফ দ্য কান্ট্ৰি দেশখনৰ যে এডমিনিষ্ট্ৰেচন ব্যৱস্থা আছে তাত আৰু যে পলিসি মেকিং ল মেকিং ব্যৱস্থা আছে হেবোৰত পিপলে মানুহে ডাইৰেক্টলি অংশগ্ৰহণ কৰে অপচন 3 হ'ব শুদ্ধ উত্তৰ পিপল টেক পাৰ্ট ডাইৰেক্টলি ইন দ্য পলিসি মেকিং এণ্ড এডমিনিষ্ট্ৰেচন অফ দ্য কান্ট্ৰি অপচন 3 ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট আছে কোৱেশ্চন নম্বৰ 29 দ্য কনকাৰেন্ট লিষ্ট ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন is adopted from the constitution of আমাৰ কনষ্টিটিউচনৰ ভাৰতীয় কনষ্টিটিউচনত যেটো কনকাৰেন্ট লিষ্ট আছে এই লিষ্টটো কোৰ সংবিধানৰ পৰা এডপ্ট কৰা হৈছে গ্ৰহণ কৰা হৈছে কোৰ পৰা শুদ্ধ উত্তৰটো হ'ব অপচন 4 অষ্ট্ৰেলিয়াৰ পৰা খুব কমন কোৱেশ্চন এনে ধৰণৰ কোৱেশ্চনবোৰ খুব ফুৰি থাকে কোৰ পৰা কি বৰো কৰা হৈছে এটো খুব ফুৰি থাকে কনকাৰেন্ট লিষ্টটো বৰো কৰা হৈছে অষ্ট্ৰেলিয়ান কনষ্টিটিউচনৰ পৰা অপচন 4 হ'ব শুদ্ধ উত্তৰ নেক্সট আছে কোৱেশ্চন নম্বৰ 30 Which of the following is not a feature of Indian Constitution? তলৰ কোনটো ভাৰতীয় সংবিধানৰ এটা বৈশিষ্ট্য নহয় not a feature of Indian Constitution শুদ্ধটো হ'ব কি প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট আমাৰ যিখন সৰকাৰ আছে সেইখন প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট নহয় সেইখনৰ পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট লগতে ইন্ডিপেন্ডেন্স জুডিচিয়াৰী আৰু ফেডাৰেল গভৰ্নমেন্ট এই তিনিটা হ'ল পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট ইন্ডিপেন্ডেন্স অফ জুডিচিয়াৰী আৰু ফেডাৰেল গভৰ্নমেন্ট এই তিনিটা হ'ল আমাৰ কনষ্টিটিউচনৰ ফিচাৰ ওকে বাকি প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট এটো আমাৰ সংবিধানৰ এটা বৈশিষ্ট্য নহয় আৰু লগতে আপোনালোকে যদি অসম চৰকাৰৰ অধীনত যিকোনো এক্সামৰ বাবে প্ৰিপাৰেচন চলা আছে তাত বিশেষকৈ স্পেশাল এমফেচিছ অন আসাম বুলি এটা পাৰ্টস থাকে গতিকে অসম ৰিলেটেড প্ৰায় 600 বা 700 ৰ অধিক কোৱেশ্চন সামৰি ভিডিও বনাই তাৰ প্লেলিষ্ট আমি ডেসক্ৰিপচনত দি থৈছো আপোনালোকে ডেসক্ৰিপচনত যাওক তাতে আসাম জিকে আসাম জিওগ্ৰাফি আসাম হিষ্ট্ৰী আদি প্লেলিষ্ট পাব আপোনালোকে সেই প্লেলিষ্ট সমূহৰ ভিডিও সমূহ চাওক মই আশা কৰোঁ আপোনালোক যথেষ্ট উপকৃত হ'ব Next is question number 31 who is custodian of the Indian Constitution Indian Constitution খনৰ ভাৰতৰ সংবিধান খনৰ custodian কোন বা protector কোন হয় শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব Chief Justice of India ওকে আমাৰ যিজন মুখ্য ন্যায়াধীশ ওকে Chief Justice of India ভাৰতৰ যিজন মুখ্য ন্যায়াধীশ সেইজনে হ'ল ভাৰতৰ সংবিধান খনৰ custodian বা protector অপচন 2 হ'ব correct answer Next is question number 32 which of the following is an essential element of the state ওকে এখন ৰাজ্যৰ গুৰুত্বপূৰ্ণ উপাদান কোনটো বা গুৰুত্বপূৰ্ণ অংগ কি হয় চাৰিটা অপচন দিছে সভাৰেনিটি গভৰ্নমেন্ট টেৰিটৰি অল অফ দিস এৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব আটাইকেইটাই হয় অল অফ দিস ইজ দা কাৰেক্ট আনসাৰ অপচন 4 হ'ব শুদ্ধ উত্তৰ সভাৰেনিটি সাৰ্বভৌমত্ব গভৰ্নমেন্ট চৰকাৰ আৰু টেৰিটৰি ভূখণ্ড এই তিনিটা বস্তুই হ'ল এখন ষ্টেটৰ বাবে এসেনশিয়াল এলিমেন্ট ওকে দা state has 4 essential elements চাৰিটা essential element থাকে গুৰুত্বপূৰ্ণ উপাদান আছে এটা হল পপুলেশন আনটো হল টেৰিটৰি এটা হল গভৰ্নমেন্ট এটা হল সভাৰেনিটি ওকে জনসংখ্যা ভূখণ্ড চৰকাৰ আৰু সাৰ্বভৌমত্ব এই চাৰিটা হল এখন ষ্টেটৰ essential element অপচন 4 হ'ব ইয়াত কাৰেক্ট আনসাৰ
Next is question number 33. The method of amending the constitution by popular veto is found in important question হয় ওকে এখন সংবিধান সংশোধন কৰাৰ ক্ষেত্ৰত amending কৰাৰ ক্ষেত্ৰত যি popular veto মেথডটো আছে সেই মেথডটো ক'ত পোৱা যায় ওকে কোনখন দেশত এই মেথডটো ব্যৱহাৰ কৰা হয় popular veto মেথডটো শুদ্ধটো হ'ব কি সুইজাৰলেণ্ডত ওকে যিখন সুইচ কনস্টিটিউশন আছে সেইখন amending কৰিবৰ বাবে popular veto মেথডটো প্ৰয়োগ কৰা হয় Switzerland has made provisions for popular votes on laws and constitutional issues on which citizens are asked to approve or reject by a yes or a no Switzerlandৰ যিখিনি সংবিধান মানে কনস্টিটিউশন আছে তাত যিখিনি তাত এটা প্ৰভিজন ৰখা হৈছে যে পপুলাৰ ভোটস প্ৰদান কৰা এখন প্ৰভিজন ৰখা হৈছে যে কনস্টিটিউশনৰ যিকোনো বস্তু এমেন্ডমেন্ট কৰিবৰ বাবে সিটিজেনছক খোদা হয় যে তেওঁলোকে সেইটো এমেন্ডমেন্টৰ ক্ষেত্ৰত এপ্ৰুভেল দিয়ে নে ৰিজেক্ট কৰিব হে ৰিজেক্ট বা এপ্ৰুভেলটো তেওঁলোকে এটা ইয়েস বা নো এ দিব পাৰে ওকে citizens are asked to approve or reject by a yes or a no যিকোনো এটা কৈ পেলাই তেওঁলোকে হে এমেন্ডমেন্টৰ সিস্টেমটোত পপুলাৰ ভোট প্ৰদানৰ জৰিয়তে এপ্ৰুভেল কৰিব পাৰে Next is question number 34. Who among the following was not a member of the drafting committee of Indian Constitution? Amar Constitution khonor Bharatiya Constitution khonor drafting committee tolor kunjon ejon member nohoy hudise B.R. Ambedkar, Alladi Krishnaswamy, Rajendra Prasad, Gopalasari Iyengar. Era শুদ্ধটো কি আমি উলাই আছে শুদ্ধটো হলো Rajendra Prasad তেওঁ কনস্টিটিউয়েন্ট এসেম্বলিৰ প্ৰেসিডেন্ট আছিল ওকে তেওঁ ড্ৰাফটিং কমিটিৰ লগত জড়িত আছিল অপচন 3 হ'ব ইয়াৰ শুদ্ধটো আৰু বি.আৰ. আম্বেদকাৰ কোন হয় তেওঁ হল ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান বাকি আল্লাদি কৃষ্ণস্বামী আৰু গোপালচাৰী আয়েঙ্গাৰ এওঁলোক হল মেম্বাৰ ওকে ইয়াত মেম্বাৰৰ বিষয়ে সুধিছে যিহেতু সেইকাৰণে আটাইকেইজনৰ নাম দি দিছে বি.আৰ. আম্বেদকাৰ যদি ইয়াত সুধিলেহেঁতেন ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান কোন ইণ্ডিয়ান কনস্টিটিউশনত তেতিয়া হ'ব বি.আৰ. আম্বেদকাৰ মনত ৰাখিব আৰু কনস্টিটিউশন এসেম্বলিৰ প্ৰেসিডেন্ট হল ৰাজেন্দ্ৰ প্ৰসাদ ওকে বাকি দুজন হল মেম্বাৰ Next is question number 35. Who is one of the following judgments stated that secularism and federalism are the basic features of Indian Constitution? তলৰ কোনটো জাজমেন্টত এটো কোৱা হৈছিল যে secularism আৰু federalism এই দুইটা হল ভাৰতীয় সংবিধানৰ এটা বেসিক মৌলিক উপাদান ওকে মৌলিক বৈশিষ্ট্য এৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব এছ আৰ বোম্মাই কেস অপচন 2 হ'ব শুদ্ধ উত্তৰ এছ আৰ বোম্মাই কেস ভাৰ্সেস দ্য ইউনিয়ন অফ ইন্ডিয়া ইয়াৰ যেটো কেস আছিল তাৰ জাজমেন্ট যেটো আহিছিল হে জাজমেন্টত কোৱা হৈছিল যে secularism and federalism both are the basic features of Indian Constitution option 2 হ'ব শুদ্ধ উত্তৰ আপোনালোকে এছ আৰ বোম্মাই কেছটোৰ বিষয়ে অলপ চাই ল'ব Next is question number 36 The Constitution of India was framed by ভাৰতৰ যিখন সংবিধান আছিল এখন কোনে ফ্ৰেমড কৰিছিল কোনে তৈয়াৰ কৰিছিল ইয়াৰ ফ্ৰেমিংটো কোনে কৰিছিল শুদ্ধ উত্তৰটো হ'ব কি শুদ্ধ উত্তৰটো হ'ব অপচন 2 কনস্টিটিউয়েন্ট এসেম্বলি ওকে কনস্টিটিউয়েন্ট এসেম্বলিৰ প্ৰেসিডেন্ট কোন ৰাজেন্দ্ৰ প্ৰসাদ মনত ৰাখিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 2 The Constitution of India was framed by Constituent Assembly that was formed on 9th December 1946 Constituent Assembly টো কেতিয়া ফৰ্ম কৰা হৈছিল হেতু গঠন কৰা হৈছিল 9 ডিসেম্বৰ 1946 ত ওকে আৰু The Indian Constitution was adopted on 26 November 1949 and came into force on 26 January 1950. এটো কথা আগত কৈ আহিছো যে ভাৰতীয় সংবিধানখন এডপ্ট কৰা হৈছিল 26 নৱেম্বৰ 1949 চনত আৰু বলবৎ কৰা হৈছিল কাৰ্যকাৰী কৰা হৈছিল 26 জানুৱাৰী 1950 আৰু যেটো আমাৰ কনস্টিটিউয়েন্ট এসেম্বলি আছিল সেই কনস্টিটিউয়েন্ট এসেম্বলিয়ে ইণ্ডিয়ান কনস্টিটিউশনখন ফ্ৰেমড কৰিছিল আৰু সেই কনস্টিটিউয়েন্ট এসেম্বলিৰ প্ৰেসিডেন্ট আছিল ৰাজেন্দ্ৰ প্ৰসাদ আৰু কনস্টিটিউয়েন্ট এসেম্বলিক গঠন কৰা হৈছিল 9 ডিসেম্বৰ 1946 চনত আৰু ৰাজেন্দ্ৰ প্ৰসাদক এজ এ প্ৰেসিডেন্ট ইলেক্ট কৰা হৈছিল 11 ডিসেম্বৰ 1946 ত ওকে নেক্সট is question number 37 From which of the following country Indian Constitution borrowed the feature of the written constitution okay কোনখন দেশৰ পৰা ভাৰতীয় সংবিধানে The written constitution যেটো ফিচাৰ আছে লিখিত সংবিধানৰ যেটো ফিচাৰ হে ফিচাৰটো বড় কৰিছে ইয়াৰ শুদ্ধটো কি হ'ব অপচন 3 হ'ব শুদ্ধ উত্তৰ আমেৰিকাৰ পৰা অপচন 3 is correct answer The written constitution feature was borrowed from the constitution of USA The framers of Indian Constitution adopted the features of written constitution from USA আমেৰিকাৰ পৰা written constitutionৰ যেটো ফিচাৰ আছিল হে ফিচাৰটো ভাৰতীয় সংবিধানখনৰ যিসকলে তৈয়াৰ কৰিছিল হে ফ্ৰেমাৰ্ছ সকলে বড় কৰিছিল The other features borrowed from US Constitution include an executive head of
the state known as president. Provisions of fundamental right আমি এটো পাই আহিছো fundamental right to US এৰ পৰা বড় কৰা হৈছে আৰু independent judiciary এটো US এৰ পৰা বড় কৰা হৈছে কি কি বস্তু কৰ পৰা বড় কৰা হৈছে এখন লিষ্ট বনাই লবলা আপোনালোকে ভালদৰে মন ৰাখি লব ওকে US এৰ পৰা USA আমেৰিকাৰ পৰা fundamental rights খুব বেছিকৈ হৈ থাকে fundamental rights আৰু written constitution আৰু independent judiciary এটা কিটা বস্তু বড় কৰা হৈছে Next is question number 38. Who among the following proposed the suggestion of for a constituent assembly first in 1935? তলৰ কোনে এখন constituent assembly গঠন কৰাৰ ক্ষেত্ৰত এটা মানে সাজেশন প্ৰদান কৰিছিল 1935 চনত শুদ্ধটো কি হ'ব কোনে প্ৰপ'জ কৰিছিল ফাৰ্স্ট শুদ্ধটো হ'ব MN ৰয় মানে মানবেন্দ্ৰ নাথ ৰয়ে ফাৰ্স্ট প্ৰপ'জ কৰিছিল এই কথাটো 1934 okay the idea of constituent assembly of India was first put forward by MN Roy in 1934 মানবেন্দ্ৰ নাথ ৰয়ে 1934 চনত এই যে কনস্টিটিউয়েন্ট অ্যাসেম্বলি এখন লাগে সেই বিষয়ে কথাটো ফাৰ্স্ট প্ৰথম মানে আৰম্ভ কৰিছিল মানে প্ৰথম উত্থাপন কৰিছিল আৰু পিছত it becomes the official demand of INC পিছৰ পৰ্যায়ত কিমান হ'ল 1935ত এই পিছৰ পৰ্যায়ত 1935 চনত এটো ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ এটা অফিচিয়েল ডিমান্ডে হৈ গ'ল যে এখন কনস্টিটিউয়েন্ট অ্যাসেম্বলি লাগে ওকে অপচন 4 হ'ব ইয়াৰ শুদ্ধ উত্তৰ Next is question number 39. When was the first Central Legislative Assembly constituted? কেতিয়া প্ৰথম Central Legislative Assembly গঠন কৰা হৈছিল? Central Legislative Assembly first গঠন কৰা হৈছিল 1920. Option 4 হ'ব correct answer. Okay? 1920 চনত. Next is question number 40 and the last question of the video. Where do we find the ideals of Indian democracy in the Constitution? Okay আমি কোট আমাৰ ভাৰত যেটো মানে আইডিয়ালস আছে ইন্ডিয়ান ডেমোক্ৰেসি আমাৰ কনস্টিটিউশনত ভাৰতৰ সংবিধানত কোট এটো বিচাৰি পাও ইন্ডিয়ান ডেমোক্ৰেসি আইডিয়ালস তো ইয়াৰ শুদ্ধটো কি হ'ব প্ৰিএম্বলত আছে প্ৰস্তাৱনাত অপচন 1 হ'ব ইয়াৰ কাৰেক্ট আনসাৰ অপচন 1 ত ইয়াৰ বিষয়ে উল্লেখ কৰা আছে ওকে উই ফাইন্ড দা আইডিয়ালস অফ ইন্ডিয়ান ডেমোক্ৰেসি ইন দা প্ৰিএম্বল অফ দা কনস্টিটিউশন অপচন 1 হ'ব শুদ্ধ উত্তৰ ওকে আৰু ভিডিওটো ইমানতে সামৰিছো যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে তেনে ভিডিওটো এটা লাইক কৰি দিব আৰু বন্ধু-বান্ধৱীৰ মাজত ভিডিওটো শ্বেয়াৰ কৰি দিব এনে ধৰণৰ কোৱেশ্চনছ খিনি আপোনালোকৰ PNRD আৰু সেক্ৰেটাৰিয়েটৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্ট আৰু হেলথ এনে ধৰণৰ এক্সামত সোধাৰ সম্ভাৱনাটো খুব বেছি থাকে এনে ধৰণৰ কনস্টিটিউশনৰ পৰা দুইটা কোৱেশ্চন গতিকে আপোনালোকে এনে ধৰণৰ কোৱেশ্চনবোৰ গুৰুত্ব দি পেলাই চাব আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ থাকিল